সুফুৰা বৃত্তি যিহেতু আহি পালে বৃত্তিৰ কাৰণে তোমালোকক মই যিখিনি সম্পূৰ্ণ তোমালোকে ভালদৰে চাবা তেতিয়া হলে তোমালোকে ইয়াৰ পৰা কমন পৰিব প্ৰথম প্ৰশ্নটো হৈছে কোনজন অসমীয়া কথাছবি পৰিচালকে প্ৰথমে ৰাষ্ট্ৰপতি পদক লাভ কৰিছিল ইয়াৰ এঞ্চাৰটো হৈছে নিপ বৰুৱাই তাৰপিছত অসমীয়া প্ৰথম অসমীয়া শ্ৰণে পুথিখনৰ নাম কি মলাৰ তিনি নম্বৰ হৈছে অসম নাম কেতিয়াৰ পৰা হয় উত্তৰটো হৈছে আহোমসকল ৰাজত্ব কালৰ পৰা ইয়াৰ উপৰি তোমালোক জনাব বিচাৰো যে তোমালোকে মাৰ্কেটত কিতাপ বিচাৰি ফুৰিব নালাগে একে কম মাচুল তোমালোকে লাভ কৰিব পাৰিবা ই বুক অৰ্থাৎ মোবাইলতে পঢ়িব পাৰিবা যাৰ দাম হৈছে পঞ্চাছশতকৈ তলত তোমালোকে এছ এম এছ কৰিবা তোমাৰ নাম ডিষ্ট্ৰিক্টখন আৰু ই বুকখন লাগে বুলি ক'লে তোমালোক দি দিম কিন্তু এতিয়া তোমালোকৰ কাৰণে যি প্ৰকাশ পাব ডিচেম্বৰৰ তেইছ তাৰিখৰ পৰা তোমালোকে পাই যাবা গোটেই ডিচেম্বৰ তেইছ তাৰিখৰ পৰা তোমালোকে এছ এম এছ কৰিলে হৈ যাব ই বুকখন লাগে বুলি যিসকল লাগে লৈ ল'ব পাৰিবা ঠিক আছে তাৰ পৰা অকণমান পৰিবা আৰু মই ভিডিঅ'ৰ জৰিয়তে বুজাই দিম নেক্সট প্ৰশ্নটো হৈছে আহোমৰ শেষ ৰজাৰ নাম কি উত্তৰ হৈছে স্বৰ্গদেউ পুৰন্দৰ সিংহ পাঁচ নম্বৰ প্ৰশ্নটো আছে আহোমসকলৰ সকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন ইয়াৰ এনচাৰটো হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহ ছয় নম্বৰ প্ৰশ্নটো হৈছে অসমৰ বুৰঞ্জীৰ সৰ্বপ্ৰথম কোন সম্প্ৰদায়ে লিখিছিল ইয়াৰে এন্সাৰ হৈছে আহোমসকলে তাৰপিছত হৈছে সাত নম্বৰ প্ৰশ্নটো হৈছে কোনে প্ৰথম অসমীয়া অসমীয়া ভাষাত সাধুকথাৰ পুথি ৰচনা কৰিছিল আৰু যদি ইয়াৰ এনচাৰ চাওক তেতিয়াহ'লে এন্সাৰটো হ'ব কোনে প্ৰথমতে সাধুকথা লিখিছে কিমান চনত বুলি কৈছে কিমান চনত কোনে লিখিছে ওঠৰ ওঠৰশ পঞ্চাছ চনত এলিজা এলিজা ব্ৰাউনে লিখিছিল তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো হৈছে প্ৰাক শংকৰী যুগৰ কবিসকলৰ নাম কি কি এনচাৰ হৈছে হেম সৰস্বতী কবি ৰত্নী ৰুদ্ৰ কন্দলী হৰিহৰ বিপ্ৰ আৰু মাধৱ কন্দলী ন নম্বৰ প্ৰশ্নটো হৈছে কোনে কেতিয়া বিষ্ণুপ্ৰসাদ ৰাভাক আহ কলাগুৰু উপাধি প্ৰদান কৰিছিল ইয়াৰ এন্সাৰটো হৈছে কাশী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য সৰ্বপলী ৰাধাকৃষ্ণনে আহ কৃষ্ণন মেননে ঊনৈশ চল্লিশ চনত তাৰপিছত নেক্সট হৈছে ধন্য নৰত অনুভাল নামৰ পুথিখন কোনে ৰচনা কৰিছিল বহুতে ইম্পৰ্টেণ্ট চাবলৈ কৰিছিল যিখন শংকৰদেৱৰ জীৱনৰ ওপৰত আধাৰিত হয় এঘাৰ প্ৰশ্নটো হৈছে কীৰ্তন ঘোষা আৰু নামঘোষা ৰচক কোন শংকৰদেৱে কীৰ্তন ঘোষা আৰু মাধৱদেৱৰ নামঘোষা ৰচনা কৰিছিল নেক্সট প্ৰশ্নটো হৈছে পূৰ্বতে আহোমসকলে কোন ভাষিক গোষ্ঠী লোক আছিল তাই ভাষাৰ অন্ত অন্তৰ্ভুক্ত আছিল অসমীয়া ভাষা উন্নয়নৰ বাবে বৰঙণি আগবঢ়োৱা দুজন মিছনেৰী নাম কি কি তেওঁলোক হৈছে মাইলছ ব্ৰনচন আৰু নাথান ব্ৰাউন মামনি ৰয়চম গোস্বামীৰ জন্ম কেতিয়া হৈছিল ওঠৰশ বিয়া বিয়াল্লিছ চনৰ চৈধ্য নৱেম্বৰ তাৰিখে নেক্সট হৈছে বৈষ্ণৱধৰ্মা প্ৰচাৰৰ গুৰুসকলৰ জীৱনী ৰূপত ৰচিত এক শ্ৰেণীৰ সাহিত্য পুথিসমূহক অসমীয়া ভাষাত কি বুলি কোৱা হয় চৰিত্ৰ পুথি বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হৈছে সংগীত সাধনাৰ ক্ষেত্ৰত প্ৰথম অসমীয়া পুথিখনৰ নাম কি সংগীত কোষ লক্ষ্মীনাথ বেজবৰুৱা ৰচনা কৰিছিল অসমীয়া ভাষাৰ গদ্য় সাহিত্য অসমীয়া ভাষা কেইটা কি কি হিন্দী ইংৰাজী বঙালী বড়ো কাৰ্বি ইত্যাদি এটা অপশনত আহি যাব তোমালোকৰ প্ৰথম আহ প্ৰথম অসমীয়া ছপা কৰা পুথিখনৰ নাম আহ কি আছিল সেইখন হৈছে ধৰ্মপুস্তক ওঠৰশ একা ওঠৰশ তেৰ চনত আত্মৰাম শৰ্মাই গৈছিল আটাইখিনি ৰাখিবা বহুতে ইম্পৰ্টেণ্ট হয় অসমীয়া ভাষাৰ উৎপত্তি এতিয়া হৈছিল নৱম দশম শতিঘাত জোনাকী ত্ৰিমূত্তি কোন কোন ইয়াৰ যে এন্সাৰ চাওঁ তেতিয়াহ'লে লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামীক জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোৱা হয় অসমীয়া ভাষাত প্ৰথম প্ৰকাশিত ডাইজেছ আলোচনীখনৰ নাম কি নাম কি যদি চাওঁ তেনেহ'লে তফজুল আলী সম্পাদিত সংগম তাৰপিছত নেক্সট যদি চাওঁ তেতিয়াহ'লে প্ৰথম অসমীয়া আত্মজীৱনখন নাম কি হৈছে অসমীয়া পুথিৰ তালিকা উত্তৰ উত্তৰাকাণ্ডৰ ৰামায়ণখন অসমীয়াত কোনে অনুবাদ কৰিছিল শ্ৰীমন্ত শংকৰদেৱে শুনিত কুঁৱৰী নাটকখন কোনে লিখিছিল ৰূপকৰ জ্যোতিব্ৰসাদ আগৰৱালা নেক্সট যদি অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতিৰ উন্নতিৰ বাবে গঠিত সংস্থাটোৰ নাম কি অসম সাহিত্য সভা ৰামায়ণ কোনে অসমীয়ালৈ অনুবাদ কৰিছিল মাধৱ কন্দলী আৰু তাৰপিছত নেক্সট যদি চাওক অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলিও কাক কোৱা হয় ৰজনীকান্ত বৰদলৈ তাৰ উপৰি প্ৰায় সমগ্ৰ মহাভাৰত কোনে অসমীয়া ৰচনা কৰিছিল ৰাম সৰস্বতী ছাত্ৰীয় অকল আশা কৰোঁ তোমালোকে এইকেইটা এইকেইটা যিকেইটা প্ৰশ্ন সেইকেইটা ভালদৰে মুখস্থ কৰিবা আৰু ইয়াৰ উপৰি তোমালোকক মই নেক্সট মেথছ বা আটাইখিনি তোমালোকক চাম আৰু যিখন ই বুক আছে ই বুকখন তোমালোকে পাই যাবা ই বুকখন পাবা তেইছ নৱেম্বৰ তেইছ ডিচেম্বৰত পাই যাবা গতিকে তোমালোকে এছ এম এছ কৰিবা তাৰপিছৰ পৰা পায়ে থাকিবা কোনোবাই যদি লাগে তেতিয়াহ'লে তোমালোকে জাষ্ট এছ এম এছ কৰিলেই হ'ল আৰু ক্লাছটো দি দিবা ঠিক আছে